প্রথমে সকলকে নমস্কার জানাই আদরণি জানালো মূর চ্যানেলের অকনমানি ব্লগ এটালৈ। বন্ধু বান্ধবী সকল, আমার ইয়াত সাপ্তাহিক বাজার চলি আছে গাখিরতে মহর খুঁটি। কিয় কলো জানেনে? কালিলৈ দেওবার, মাঘৰ বিহু উৰুকা, আজি উৰুকা দিনা আগদিনাখনেই ইমান এখন সুন্দর বাজার বহিছে, মানে কবলে ভাষা নাই। প্রতি শনিবার যদি এনে ধরনের বহে বহুত ভাল লাগিব। এইফালে যে মই বস্তুখিনি দেখুৱাই আছো, প্রত্যেকরে এক কিলো মই মোৰ দোকানলৈ অর্ডার দিছো, মানে মই অর্ডার দিলে হয় লাহেকে দোকানত গৈ থৈ আহেগে, যেহেতু আমার হোটেলখনৰ সন্মুখতে এখনি বাজার বহিছে। বাইদেউগৰাকী মোৰ লগত বহুত একদম ফ্রেন্ডৰ দৰে, তেখেতে এয়া ভজা বড়া মাটিমাহ হালধি এনে ধরনের বিক্রি কৰিছে, আগতেও বিক্রি করে, মানে আজিও এনে ধরনের বিক্রি কৰিছে। তেখেতৰপৰা এপদ এপদ বস্তু ললো, মানে যিকেইটা মানে মাঘৰ বিহুত প্রয়োজনীয় বস্তু তেনে ধরনের কেটামান লওয়া হল। আর এইফালে কোমোৰা এটা ললো মস্ত ডাঙৰ, দেই পাতি হাঁহৰ লগত খাবলৈ। এইফালে হোটেলত যথেষ্ট ভিৰ লাগিছে, বিশেষকৈ মই আজি মানে সাপ্তাহিক বজাৰ দিনাখন কাপোৰৰ দোকানতে আছো, তথাপিতো ফাঁকে ফাঁকে হোটেললৈ আহি আছো। মানে মানুহজনৰ অকণমান গাটো বেয়া, মানে ল'ৰাটো মানুহজনৰ আৰু গোটেই আমাৰ ফেমিলি চাৰিজনৰ গা অলপ বেয়া বেয়া, কিন্তু তেওঁলোকৰ অলপ বেছিকৈ বেয়া, মানে কাহ জ্বৰ এনেধৰণে হৈ আছে। ফাঁকে ফাঁকে মই হোটেলখনলৈও আহি আছো আৰু আপোনালোকলৈও এটা অকণমানি ব্লগ আগবঢ়াইছোঁ। মানে আজি সাপ্তাহিক বজাৰ দিনাখন কেনেধৰণে আমাৰ ইয়াত বজাৰখনি বহিছে এয়া হোটেলৰ সন্মুখৰ পৰা অকণমান দেখুৱাইছোঁ, মানে বাহিৰৰ পৰা দেখুৱাইছোঁ। যে নহওক, আপোনালোকে ব্লগটো চাই যদি ভাল পায় লাইক কমেণ্ট এটা কৰি দিব, যিহেতু এতিয়া মানে বিহু বজাৰ, আজি বিহু বজাৰ চলি আছে, যথেষ্ট মানুহ আৰু কেনেকুৱা এটা ভিৰ লাগিছে আপোনালোকক দেখুৱাবলৈ বিচাৰিছোঁ। এয়া চাওক, কাপোৰৰ দোকানৰ সন্মুখৰ পৰা আৰু এইফালে হোটেলৰ সন্মুখৰ পৰা বজাৰখন আৰম্ভ হৈছে। এইফালে নামৰ বাছখনো আহি মানে লাগি ধৰিলে, কেলে লাগি ধৰিলে বুলি কৈছোঁ, মানে ইমানেই ভিৰ নহয় বিহু বজাৰ যিহেতু। এতিয়া আপোনাৰ 7টা বাজিছে, 7টা বজাতো মানে ইমানেই ভিৰ লাগিছে, ক'বলৈ কোনো ভাষা নাই। এয়া চাওক, ডাম্পাৰ গোটেই লাইন বা লাইন। আমাৰ ইয়াত আকৌ আজি 6টা বজাৰমানতহে কুঁৱলী মানে ঢাক খাই আছিলে, 6টা বজাত অকণমান পোহৰ হৈছে। যে নহওক, কাপোৰৰ দোকানখনো অকণমান দেখুৱাই দিছোঁ। এইফালে ৰঙা আলু আৰু এইফালে কাঠ আলু, এইকেইটা আমাৰ মাঘৰ বিহুৰ প্ৰয়োজনীয় বস্তু। তামোল পাণ, এইফালে মুৰ্গী এটা আছে, বাকীকেইটা বিকিলে মানে পাণ, এইফালে দেখিলে পানীলাও, বিভিন্ন ধৰণৰ শাক পাচলি বৰ ধুনীয়া ধুনীয়া তাজা তাজা। মই আধা দিন লাগিনিয়ে হয় সেয়া, মই মানে অকণমান আৰু ব্লগ এটা আপোনালোকলৈ আগবঢ়াইছোঁ। অঁ, জলফাই কেইটকা? এইখিনি আচাৰ বনাবলৈ লৈছোঁ, জলফাই মই আচাৰ বনাবলৈ ল'ম আকৌ। এইফালে ভিৰটো মন কৰক, পকা পকা অমিতা, মানে গাড়ীয়ে ঘূৰাই মানুহে ধুনীয়া, ইমানেই মানে জাহাজ হৈ আছে, মানে কি ক'ম আপোনাৰ। এইখিনি লাই শাক গাহৰিৰ লগত খাবা আৰু, কি ধুনীয়া। বন্ধু বান্ধৱীসকল, মোৰ চেনেলৰ তৰফৰ পৰা সকলোকে আকৌ এবাৰ ভোগালী বিহুৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিলোঁ। সকলোৱে সুখেৰে থাকক, শান্তিৰে থাকক, তাৰে কামনা কৰিলোঁ। অকণমানি ব্লগটো আজি সামৰণি মাৰিলোঁ। বাই বাই।